নমস্কাৰ বন্ধুসকল আপোনালোক কেনে আছা মই গৈ আছো কমাণ্ডো ইণ্টাৰভিউ দিবলৈ তো বন্ধুসকল শেষৰ ফালে মই কিমান নম্বৰ পাইছোঁ তো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল প্ৰায় 300+ কেণ্ডিডেটে ইয়াতে শাৰী পাতি আছে বন্ধুসকল দেখা পাই আছা এই এৰিয়াবিলাক পাহাৰীয়া এৰিয়া হয় বন্ধুসকল এইখন মোৰ কোৱালিফাই ৰিচিপ্ট তো চাই থাকক বন্ধুসকল ইয়াতে 100 মিটাৰ পাইছোঁ 60 মাৰ্ক আৰু চীনাপত এক্সেলেণ্ট মাৰিছোঁ 20 পাইছোঁ টোটেল মাৰ্ক হৈছে মোৰ 68.40